কেনে আছে ৰাভাৰ সতীৰ্থশিল্পী ভোলা হাজৰিকা। আজি ৰাজ্যবাসীয়ে সুঁৱৰিছে সৈনিক শিল্পী কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক। ৰাভাৰ গীতে মাতে জীপাল ৰাজ্যৰ উজনি নামনি, কিন্তু আপোনাৰ মনত আছেনে দেৰগাঁৱৰ মিছামৰাৰ 84 বছৰীয়া শিল্পী ভোলা হাজৰিকাক? আজি ৰাভা দিৱস, ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি সৈনিক শিল্পী কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক ৰাজ্যবাসীয়ে আজি সোঁৱৰণ কৰিছে। আৰু এজন বিশেষ ব্যক্তিৰ বাসগৃহত এই মুহূৰ্তত মই উপস্থিত হৈছোহি, এজন বিশেষ ব্যক্তি, যিজন ব্যক্তিয়ে সান্নিধ্য লাভ কৰিছিল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সৈতে তেওঁ নৃত্য গীত কৰিছিল, নাটক কৰিছিল, যথেষ্টভাৱে সান্নিধ্য লাভ কৰিছিল। আৰু সেইজন ব্যক্তিক আজি আমি এই বিশেষ দিনটোত ইছা নিউজৰ কেমেৰাৰ সন্মুখলৈ মই লৈ আহিছোঁ। কলাগুৰুৰ সান্নিধ্য লাভ কৰা দেৰগাঁৱৰ মিছামৰাৰ 84 বছৰীয়া শিল্পী ভোলা হাজৰিকাইও সুঁৱৰিলে ৰাভাক। বাৰ্ধক্যজনিত ৰোগত অসুস্থ ভোলা হাজৰিকাই ক'লে ৰাভাৰ সৈতে পাৰ কৰা সোণালী সময়বোৰৰ কথা। তেখেতে এবাৰেই নহয় মোৰ ঘৰত কেইবাবাৰো আহি থাকিব লগা হৈছে। মোৰ বাসগৃহত থাকি পৰিয়ালটোৰ লগত এটা সান্নিধ্যও গঢ়ি উঠিছিল। খোলটো দেখি ক'লে যে কোনে বুজায়, মোৰ দেউতাই বুজায়। এটা বৰগীত গাইছে বিশ্বনাথে, শুন শুন ৰে সুৰ গৈ মহানা নিশাচৰ নাখনি দাহানা। দেউতা গৈ তেখেতৰ ওচৰত বহিলগৈ, বহি কথা বতৰা পাতি দেউতাকো ক'লে যে আপুনি যেতিয়া গায়ন বায়ন এইবিলাকত আছে আপুনি কওক। এটি দেউতাই কেইলাইনমানহে পাহাৰ পৰি গ'লে, সেই সময়ত এটা ভাৱৰ বিনিময় হ'ল। ৰাগ তাল ঘাট মাত্ৰা এইবোৰ লৈ পেলাই দেউতাক কিছুমান কথা সুধিছে। দুপৰীয়া তেখেতক ভাত খাবলৈ একেবাৰে মজিয়াত একেলগে ভাত খাবলৈ মাতিলে। তেতিয়াই মই ভাবিছিলোঁ, মনলৈ আহিছিল কি মহান এইজন ৰাভাৰ। আৰু মই তেতিয়াই মনতে ভাবিছিলোঁ যে এইটো সমন্বয়ৰ এজন প্ৰতীক। দীৰ্ঘজীৱী হওক কলাগুৰুৰ সান্নিধ্য লাভ কৰা শিল্পী ভোলা হাজৰিকা। দেৰগাঁৱৰ পৰা দীপক হাজৰিকাৰ প্ৰতিবেদন, ঈশান নিউজ।